डेके निउजर साहित्य कथा अनुष्ठान मैं राजीव बरुवा आपनालोक सकलोके स्वागतम जानाइछो। आजिर साहित्य कथा अनुष्ठान आमी कथा पातिम ढकुआखनार एगराकी सुलेखिका उपन्यासिक तथा कवि ज्योति नीलिमा गगुर सहिते। तेखेतर सहिते वार्तालापर पूर्वे तेखेतर प्रकाशित ग्रंथ समूहर एटा चमु परिचय दि लब विचारिछो। ज्योति नीलिमা গগৈর প্ৰথম প্ৰকাশিত উপন্যাস হল আবেলিৰ সৰাপাতৰ সুৰ। ইয়াৰ পিছতেই তেখেতৰ দুখনকৈ কাব্য সংকলন প্ৰকাশ হৈছে। প্ৰথমখন কাব্য সংকলন হল পানীৰ মেঘৰ এটি ছাই ৰঙী চৰাই আৰু দ্বিতীয়খন কাব্য সংকলন হল কৰবাত বেলিৰ গুণ্ড। ইয়াৰ উপৰিও জ্যোতি নীলিমা গগৈয়ে অসমৰ বহুল প্ৰচলিত বাতৰি কাকত তথা কেবাখনো আলোচনীত ধাৰাবাহিক উপন্যাস লিখি আহিছে। তদুপৰি তেখেতৰ কবিতা আৰু গল্প অসমৰ বিভিন্ন কাকত আলোচনীত প্ৰকাশিত হৈ আহিছে। জ্যোতি নীলিমা গগৈয়ে 2021 বৰ্ষত অসম চৰকাৰৰ যুৱ সাহিত্যিকৰ যি সম্বৰ্ধনা, সেই সম্বৰ্ধনাৰ লেখক সম্বৰ্ধনা বঁটা, অসম ভাষা গৌৰৱ বঁটাও লাভ কৰিছিলে। সেইগৰাকী সুলেখিকা, কবি তথা ঔপন্যাসিক জ্যোতি নীলিমা গগৈৰ সাহিত্য চৰ্চা সন্দৰ্ভত, তেখেতৰ কাব্য চৰ্চা সন্দৰ্ভত আজি আমি কথা পাতিম। আহকচোন তেখেতৰ সৈতে কথা পাতোঁ। ডি কে নিউজৰ সাহিত্য কথা অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ বাইদেউ। নমস্কাৰ, মোৰ ফালৰ পৰাও ডি কে নিউজৰ সমূহ দৰ্শকলৈ নমস্কাৰ আৰু শাৰদীয় শুভকামনা জনাইছোঁ। হয় বাইদেউ, আমি আপোনাৰ সৈতে আজি আপোনাৰ সাহিত্য চৰ্চাৰ দিশ সন্দৰ্ভত আৰু আপুনি কিদৰে সাহিত্য জগতলৈ আহিলে সেই সন্দৰ্ভত আমি কিছু কথা পাতিম। প্ৰথমে আমি জানিব বিচাৰিছোঁ যে আপুনি কিমান বয়সৰ পৰা লেখা মেলা কৰিছিল বা কেনেদৰে আপুনি সাহিত্য জগতখনৰ প্ৰতি আকৰ্ষিত হ'ল। এইটো কথা ক'বলৈ গ'লে মই মোৰ শৈশৱকাল আৰু মোৰ উপজা গাঁওখনলৈ অলপ যাবগৈ লাগিব। হয়, লখিমপুৰ জিলাৰ ঢকুৱাখানা মহকুমাৰ প্ৰান্তীয় গাঁও, প্ৰান্তীয় গাঁও বুলি কৈছোঁ, শিঙিয়াত মোৰ জন্ম। আৰু প্ৰান্তীয় এখন গাঁও হিচাপে আৰু অত্যন্ত এখন যাতায়াতৰ ফালৰ পৰাই হওক বা বিভিন্ন যোগাযোগৰ ফালৰ পৰাই হওক পিছপৰা এখন গাঁও হিচাপে আমি যথেষ্ট কিছুমান অসুবিধা আছিল সেই সময়ত। আমি বৰ বেছি কিতাপৰ আমি কিতাপ আলোচনীৰ আমি সংস্পৰ্শ পোৱা নাছিলোঁ বা ওচৰত তেনেকৈ কিতাপৰ সহজলভ্য দোকান নাছিল য'ত আমি ইচ্ছা কৰিলে আমি বাদ পচন্দৰ আলোচনীখন বা কিন্তু এটা কথা হয়, নৈসৰ্গিক দিশৰ পৰা আমি অত্যন্ত আমি চহকী আছিলোঁ। আমাৰ গাঁৱৰ কাষেদি কহা নদী বৈ গৈছিলে, কহা নদীৰ যি অপৰূপ সৌন্দৰ্য আৰু আমাৰ গাঁৱৰ যিটো গাঁৱৰ মানুহৰ সহজ সৰলতা, যিটো সৌহাদ্য প্ৰীতি, এই গোটেইখিনিৰে এনেধৰণে আমি প্ৰভাৱিত আছিলোঁ বা যিখিনি আমাৰ গাঁৱৰ অনিৰ্বচনী যিখিনি সৌন্দৰ্য সেই গোটেইখিনিৰে এনেকৈ প্ৰভাৱিত আছিলোঁ যে আৰু যিহেতু লেখকসকলৰ প্ৰথম আদিপাঠে যিহেতু প্ৰকৃতি, প্ৰকৃতি আৰু প্ৰকৃতিৰ দ্বাৰা প্ৰভাৱান্বিত হৈয়ে মই প্ৰথম লেখা মেলা আৰম্ভ কৰিছিলোঁ। আপুনি লেখা মেলা আৰম্ভ কৰিছিলে গাঁৱৰ সহজ সৰল গ্ৰাম্য প্ৰাকৃতিক পৰিৱেশৰ পৰা আপুনি উদ্বুদ্ধ হৈছিলে লেখা মেলা কৰিবলৈ। আপোনাৰ মনত আছে নেকি যে আপোনাৰ প্ৰথম প্ৰকাশিত যিটো লেখা, সেই লেখাটো ক'ত কেনেদৰে প্ৰকাশিত হৈছিলে আৰু সেই সময়ত আপোনাৰ লেখাটো যেতিয়া ছপা আখৰত আপুনি দেখিছিলে তেতিয়া মনত কেনেকুৱা ধৰণৰ এটা অনুভৱ হৈছিল? আছে আছে, নিশ্চয় আছে। মোৰ প্ৰথম লেখাটো ওলাইছিল তিনিদিনীয়া অগ্ৰদূত বাতৰি কাকতত। হয়, তাত এটা ককাৰ ডাকঘৰ বুলি এটা শিতান আছিলে, সেই শিতানটো চলাইছিলে ককা লক্ষ্যধৰ চৌধুৰী। আৰু তিনিদিনীয়া বাতৰি কাকত অগ্ৰদূত কাকতখন সেইখন আমাৰ ঘৰত নিয়মীয়াকৈ আমি লৈছিলোঁ আৰু তাত যিটো অকণিৰ শিতানটোত আমাৰ মানে ৰাজ্যৰ বিভিন্ন কোণৰ পৰা যিসকল অকণ অকণি লিখিছিলে মই প্ৰথম সেইখিনিৰ প্ৰতি খুব আকৰ্ষিত হৈছিলোঁ, আকৰ্ষিত হৈছিলোঁ আৰু মই নিজেও তাত লিখাৰ কথা ভাবিছিলোঁ। আৰু প্ৰথমে কৈছোঁৱে আমি অত্যন্ত পিছপৰা এটা অনগ্ৰসৰ অঞ্চলত জন্ম আৰু এতিয়া
এতিয়া সাহিত্য চৰ্চাৰ যিটো পৰিৱেশ বা যিটো দ্ৰুত আমি দ্ৰুতভাৱে যে আমি যিটো সেই সময়টো একেবাৰে কল্পনাৰ অতীত আমি তেতিয়া কিবা এটা লিখি আমি ঘৰৰ পৰা প্ৰায় 10 কিলোমিটাৰ মান চাইকেল চলাই গৈ পেলাই আমি ডাকত দিবলগীয়া অৱস্থা আৰু মই তেনেকৈ প্ৰথম কবিতা লিখিছিলোঁ সৰু সৰু প্ৰথম যিহেতু প্ৰকৃতিৰ পৰা আৰম্ভ হৈছিল প্ৰথম ফুল চৰাই নদী এনেকুৱা বিষয়বস্তু কিছুমান লৈ পেলাই কবিতা লিখা আৰম্ভ কৰিছিলোঁ আৰু তেনেকুৱাবিলাকেই পঠিয়াইছিলোঁ ককাৰ ডাকঘৰ শিতানলৈ পঠিয়াইছিলোঁ আৰু ককাৰ ডাকঘৰ শিতানতে মোৰ প্ৰথম লেখা প্ৰকাশ হৈছে কবিতা সৰু সৰু গদ্য এনেকৈ প্ৰকাশ হৈছে হয় আপোনাৰ সাহিত্যিক জীৱন সন্দৰ্ভত আপোনাৰ লেখা মেলা সন্দৰ্ভত আমি কেইবাটাও কথা ইতিমধ্যে জানিলোঁ এইখিনিতে ডি কে নিউজৰ দৰ্শকসকলক আপোনাৰ এটা কবিতা শুনাই ল'ব বিচাৰিছোঁ নিশ্চয় মই এইটো এতিয়ালৈকে সংকলন সোমোৱা নাই মোৰ এখন যন্ত্ৰস্থ অৱস্থাতে আছে দেওজালি বুলি দেওজালিত মোৰ এই কবিতাটো সন্নিৱিষ্ট হৈছে অনিশ্চয়তাৰ সাধু পুৱা বাথৰুমলৈ খৰখেদাৰ মাজতে মাৰ ফোন আইনো শুনিছনে জীৱন ঢুকাল ঢুকাল কেনেকৈ ঘৰৰ মুখৰ পুখুৰীটোৰ একাঠো পানীতে তাৰ পাছৰ সময়খিনি ৰৈ গ'ল যেন মুহূৰ্ততে মই থিয় গৰাৰে পিছলি পৰিলোঁ পানীৰ ওপৰত মাথো বুট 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 মোৰ চেতনাৰ ষ্টেচনত জীৱন নামৰ এখনি পুৰণি ৰেলগাড়ীৰ মাত ঝকঝক ঝকঝক ডবাবোৰত সোঁৱৰণিৰ সহস্ৰ ব্যক্তি চুবুৰীটো জীৱন দি ৰখা মানুহ জীৱন সীমান্তৰ যুদ্ধৰ বাতৰি আনি মৃত্যুভীতি বিলোৱা মানুহটো জীৱন জীৱন জহকানিৰ চোতালৰ ৰেডিঅ' ঘোষক জীৱন শীতৰ জুহালৰ সাঁথৰৰ বাহক চুবুৰীৰ য'ত দুখ আছিল তাত জীৱন আছিল য'ত সুখ আছিল তাত জীৱন নাছিল জীৱন আছিল কুঁৱলীৰ খেতিডৰাত শূন্যতাৰ জুলুঙাত গাভৰুহঁতৰ প্ৰিয় চৰাইজাকত বিখন্ন বতাহত নিজান নৈ এখন হৈ বৈ থকা জীৱন অমৃত জীৱনৰ বাবে কটনা আশীৰ্বাদ পুষ্ট জীৱন থিয় গৰাৰে খহি পৰাসকলক চিলনি থাপ দি তুলি অনা জীৱন কেনেকৈ যে হেৰাল একাঠো পানী সেই নিয়তি পাপ অথবা পুণ্য তোমাৰ চাবুকৰ ইচ্ছাধাৰী খেলা মানুহ মাথো কৃতদাসৰ বিজ্ঞাপন মানুহ মাথো কৃতদাসৰ বিজ্ঞাপন ধন্যবাদ এটা সুন্দৰ কবিতা আমাক শুনালে আপোনাৰ এই লেখা মেলা জীৱনত প্ৰভাৱ পেলোৱা কোন কোন বিশেষ ব্যক্তি আছে আপোনাৰ ধৰক পৰিয়াল হওক বা ঢকুৱাখানাৰ বৌদ্ধিক সমাজৰ বা তেনেকৈ অসমৰ বিভিন্ন প্ৰান্তৰ কোন কোন বিশেষ ব্যক্তি বা লেখক সাহিত্যিকৰ আপুনি অনুপ্ৰেৰণা লাভ কৰিছিলে লেখা মেলাৰ ক্ষেত্ৰত বা আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সেই বিষয়ে অকণমান কওকচোন প্ৰথম অৱস্থাত মই নিশ্চয় বহু অতীতৰ বহু আগলৈ গুচি যাব লাগিব প্ৰথম কথা মই প্ৰকৃতিৰ পৰা প্ৰথম প্ৰভাৱান্বিত প্ৰকৃতিৰ পৰা তাৰপিছতে ক্লাছ 5-6 এনেকুৱাত আমি পঢ়ি থাকোঁতে মোৰ এগৰাকী সহপাঠী আছিলে তাইৰ নাম আছিলে ৰূপালী তাই নিজে লিখা মেলা কৰা নাছিলে বা মই কেতিয়াও তাইক বাহিৰা কিতাপৰ প্ৰতি বহুত বেছি আগ্ৰহী দেখা নাছিলোঁ কিন্তু মই অনুভৱ কৰিছিলোঁ কিছুমান মানুহৰ যিটো স্বভাৱজাত কিছুমান স্বভাৱ কবি বুলি যে কওঁ যদিও বা ৰূপালী কবি নাছিল কিন্তু ৰূপালী অন্তৰৰে এগৰাকী যে কবি আছিল মই অনুভৱ কৰিছিলোঁ আৰু মই কি হ'ল হয় মই তেতিয়া যিবোৰ লিখিছিলোঁ মই প্ৰথম অৱস্থাত লুকুৱাই ৰাখিছিলোঁ মই কবিতা লিখিছিলোঁ আনে নেদেখাকৈ মই লুকুৱাই লুকুৱাইহে ৰাখিছিলোঁ বাহিৰা বহীৰ পাতত আৰু স্কুলত যেতিয়া জিৰণি পিৰিয়ডত কেতিয়াবা আমি যেতিয়া আমি বন্ধুৰ সৈতে আড্ডা দিওঁ আৰু তেতিয়া এদিন মোৰ সেই বাহিৰা বন্ধুখন ৰূপালী উদ্ধাৰ কৰিছিলে মোৰ বেগত আৰু তাই কবিতাখিনি পঢ়ি চাইছিলে পঢ়ি চাই তাই কবিতাখিনিৰ মাজত কি পালে মই নাজানো কিন্তু তাই সদায় মোক আড্ডাৰ দিয়া হ'ল যে লিখিব লাগিব সদায় মই এটা নতুন কবিতা বা সদায় নহ'লেও মই সঘনে তাইক যাতে মই নতুন
কবিতা মানে পঢ়িবলৈ দিব পাৰে পঢ়িব না আৰু বিনিময়ত তাই মোলৈ কিছুমান টুকুলা লৈ আহিছিল ঘৰৰ পৰা আমি তেতিয়া খাই দিব ভাল পাওঁ না লিখি খাম লৈ এনেকুৱা আৰু তাইৰ আফটাৰ প্ৰথম মই কবিতা অখনে লিখা আৰম্ভ কৰিছিলোঁ ৰূপালীৰ পিছতে মই নাম ল'ব লাগিব মোৰ মা এগৰাকী শিক্ষক আৰু মায়ে যিহেতু মোৰ প্ৰথম গুৰু মাৰ পৰা মই দ্বিতীয়তে প্ৰভাৱান্বিত হৈছিলোঁ তাৰ পিছতে মই ক'ব লাগিব মোৰ ডাঙৰ দদাইদেউ দদাইদেউ হাইস্কুলৰ শিক্ষক দদাইদেউৰ বিভিন্ন লাইব্ৰেৰীৰ পৰা সেই সময়ত জনপ্ৰিয় উপন্যাসবোৰ আনি বিভিন্ন কিতাপবিলাক আনি তেওঁ পঢ়িবলৈ দিছিলে মোক দিয়া নাছিল মই খুব সৰু আছিলোঁ আৰু এটা কথা ক'ব লাগিব যে মই বয়সৰ অনুপাতে অলপ সেই সময়ত ডাঙৰ কিতাপ পঢ়িছিলোঁ আৰু পঢ়িছিলোঁ লুকাইছোঁগৈ দদাইদেউৱে আনে লাইব্ৰেৰীৰ পৰা আনে তেওঁ যেতিয়া স্কুললৈ গুচি যায় লুকুৱাই থৈ যায় গাৰু এটাৰে হেঁচা মাৰি কিন্তু মই কেনেবাকে উদ্ধাৰ কৰিছিলোঁ যে তেওঁ গাৰু তলত কিতাপ থৈ যায় আৰু মই তেওঁ নথকা সময়খিনিত ধুমধাম পঢ়োঁ আৰু আগৰ হেজত থৈ দিওঁ আৰু সেই সময়ত মই মোৰ বয়সৰ জোখতকৈ অলপ বেছি কথা জানিছিলোঁ বেছি কথা থকা বা সেই সময়ৰ জনপ্ৰিয় উপন্যাসবিলাক মই পঢ়িছিলোঁ মই দদাইদেউৱে নিজে নজনাকৈ দদাইদেউৱে মোক সাহিত্য জগতখনলৈ তেওঁ তাৰপিছতে আহিলে লক্ষ্মণ চৌধুৰী ককাৰ নাম মই ল'বই লাগিব কাৰণ যেতিয়া মই তিনিদিনীয়া মানে অকণি শিতানটো লিখিবলৈ আৰম্ভ কৰিছিলোঁ মোৰ লেখা পাই ককা লক্ষ্মধৰ চৌধুৰীয়ে মোলৈ আগতীয়াকৈ চিঠি লিখিছিল নাতি বুলি মৰমৰ নাতিনী যোন এনেকৈ মোৰ ঘৰুৱা নামেৰে তেওঁ মোলৈ চিঠি লিখিছিলে আৰু বহুত উৎসাহ আৰু অনুপ্ৰেৰণা ভৰা আছিলে চিঠিবোৰ মই প্ৰত্যুত্তৰ দিছিলোঁ আকৌ তেওঁ চিঠি তেখেতে চিঠি লিখে ময়ো আকৌ উত্তৰ দিওঁ ঠিক এনেকৈ তেখেতৰ পৰা বহুত অনুপ্ৰেৰণা পাইছিলোঁ তাৰপিছত মই হোমেন বৰগোহাঞি ছাৰৰ নাম ল'ব লাগিব কাৰণ মোৰ প্ৰথম উপন্যাস আবেলিৰ সৰাপাতৰ সুৰ যিখন তুমি ইতিমধ্যে দৰ্শকসকলক দেখাইছা এই আবেলিৰ সৰাপাতৰ সুৰ উপন্যাসখনৰ জন্মৰ অন্তৰালতো মই ছাৰকেই মই কৃতজ্ঞতা জনাব লাগিব কাৰণ মই প্ৰথম সেই সময়ত মই প্ৰথম কবিতাৰে যিহেতু আৰম্ভ কৰিছিলোঁ মই যে এসময়ত উপন্যাস লিখিম এই কথাটো মই একেবাৰে ভাবিব পৰা নাছিলোঁ আৰু মই আবেলিৰ সৰাপাতৰ সুৰ উপন্যাসখনৰ প্ৰথম তিনিটামান খণ্ড লিখি পেলাই মই ছাৰলৈ এড্ৰেছ কৰি মই পঠিয়াই দিছিলোঁ সেই সময়ত ছাৰ আমাৰ অসম কাকতৰ সম্পাদক আছিলে আৰু তেতিয়া মোৰ এটা হেৰি এটা আছিল যে মোৰ নিচিনা সৰু ছোৱালী এজনী ছাৰে ইমান গুৰুত্ব দিব জানো কিন্তু মোৰ তিনিটা খণ্ড পঢ়ি পেলাই তেওঁ মোলে তেতিয়া আমাৰ লেণ্ডলাইন ফোন আছিলে তাতে তেওঁ জনালে যে মই খুব ভাল পাইছোঁ কৰি আৰু যিহেতু তেওঁ আমাৰ ঢকুৱাখানাৰে আৰু মোৰ আবেলি পটভূমি ঢকুৱাখানা এই গোটেই পথাৰ সমাৰ নদী মানুহ গোটেইবোৰ তেওঁৰ চিনাকি আছিল গছৰলৈকে গছ গছনি হাবিলৈকে চিনাকি আছিল আৰু ছাৰে মোক তেতিয়া ক'লে অতি সোনকালে তুমি এখন কমপ্লিট কৰা আৰু মোক বোলে মোক পঠিওৱা তাৰপিছতে মই আবেলিৰ সৰাপাতৰ সুৰখন সোনকালে মই পঠালোঁ পঠিওৱাৰ পিছত আমাৰ অসমৰ পাতত ধাৰাবাহিককৈ প্ৰকাশ হৈছিল এইখিনি মই ক'ব লাগিব তাৰপিছত আৰু বহুজনৰ কথাই আচলতে মনলৈ আহিছে ইমানখিনি সম্ভৱ নহয় তাৰপিছত মোৰ বন্ধু বান্ধৱ মোৰ ঘৰুৱা মানুহ অগ্ৰজ বহু সাহিত্যিক অনুজৰ মৰম স্নেহ প্ৰেৰণা বহুতৰে নাম ল'ব লাগিব মই সকলোৰে প্ৰতি কৃতজ্ঞ এইখিনিতে আমি ডি কে নিউজৰ দৰ্শকসকলক আপোনাৰ আৰু এটা কবিতা শুনাব বিচাৰিছোঁ ক'ৰবাত বেলিৰ গোন্ধৰ পৰা কবিতা এটা পঢ়োঁ আৰু গ্ৰন্থখনৰ শীৰ্ষক নামটোৱে কবিতাটোৰো নাম ক'ৰবাত বেলিৰ গোন্ধ এক ল'ৰালি চোতালত সৰলৰো সৰল সপোনৰ দেউল খিৰিকীৰ ফাকেৰে দেখা মোহনীয় জোনৰ আলপনা লক্ষ্মী ফেঁচা খিয়াৰী কৰুণ ইচ্ছাৰে চোৱা জয়াল ৰাতি চৰাইৰ ডেউকাত উঠি উৰি উৰি গুচি যোৱা বেলিৰ দেশলৈ তৰাৰ নেজত ধৰি পুনৰ উভতি অহা কিমান যে কথা সিজলৰ তলত ঘাঁহৰ গোন্ধ ভৰা পানীত সাঁতুৰি কলমৌ লতাৰ তুলনা খেলা ৰ'দে বতাহে পুৱা আবেলি নিৰ্মল সুখ আৰু হাঁহি সকলোতে ৰ'দ আৰু ৰ'দৰ সুগন্ধি দুই দুপৰত দেখা টকলা পাহাৰখনৰ বুকুত শিলবোৰ যেন প্ৰাচীন সুমিষ্ট ফল যাৰ বক্ষভাটি গজি উঠে সেউজীয়া যাৰ হৃদয় ভেদি বৈ আহে অনেক উচ্চল ধাৰা নিৰৱধি এক আশ্চৰ্য জীৱন বিখ্যা তিনি
অনেক ঋতুর মেঘ থপিয়াই অলেখ তরা তিয়াই রদাই তেজত বাহি থলো বাহিত তেজ নির্জনতাটো আঁকিলো পলরিয়া মেঘর চাঁ মৌন নীল রাগিরে পাতিলো রদর উৎসব সত্য এয়া যে সকলো মাথো রংহীন প্রাণহীন নির্বাক সপোন বৃথা এ সাজন কাচন হৈছই জীবনের মহা ইতিহাসও হয় রয় বধির সময় সাপেক্ষে সারি তথাপি আমি যে মানুহ অন্ধকার রাতেও ঘুমতি ভাগি গলে পাও যেন কৰবাত বেলির গুণ পাও যেন কৰবাত বেলির গুণ। ধন্যবাদ, পুনৰ এটা সুন্দর কবিতা আমার ডিকে নিউজৰ দৰ্শকসকলক আপুনি শুনালে। এইখিনিতে আমি আৰু এটা কথা জানিব বিচাৰিম, আমাৰ সময়ও প্ৰায় শেষ হৈ আহিছে। শেহতীয়াকৈ আপুনি লেখামেলাৰ ক্ষেত্ৰত আৰু কি ধৰণৰ নতুন পৰিকল্পনা কৰিছে, কি কি লিখি আছে এতিয়া শেহতীয়াকৈ আপুনি নতুন সৃষ্টি? নতুন সৃষ্টির কথা কবলৈ হলে মই খুব জোরদার গতিত একো হোৱা নাই, যেহেতু আমার হঠাৎ আমার মানব জাতির বাবে সংকটের দুটাকৈ বছর পার হয়ে গুছি গৈছে। এনে সময়ত আমার মানসিকভাবে হোক বা আমি বিভিন্ন কারণত আমি অলপ বাধাগ্রস্ত হয়েছো, তথাপিতো আমি কিছুমান মানুষ হিসাবে আমি পরাজিত হলে নহব, আমি কিছুমান কাম করবই লাগিব। তথাপিতো মই এখন উপন্যাসের কাম করে আছো, খুব সোনকালে শেষ করার মোর লক্ষ্য নাই, মই নামটো আগতীয়াকৈ ঠিক কৰি থৈছো, পানীৰ জখলাৰে উঠি জল কৰি এনেকৈ এখন উপন্যাসৰ কাম কৰি আছো, কিন্তু কেতিয়া শেষ হয় মই ক'ব নোৱাৰিম। নাই, বহুত বেছি আগবঢ়া নাই, মই প্ৰায় চাৰিটামান খণ্ডহে মই শেষ কৰিছো, সেইকাৰণে খুব সোনকালে মই কৰিম বুলি ভবা নাই। ইতিমধ্যে আমাৰ সময় প্ৰায় শেষ হৈ আহিছে, ডিকে নিউজৰ সাহিত্য কথা অনুষ্ঠানত ইমানখিনি সময় আমাক দিয়ার বাবে আপনার ধন্যবাদ জানাইছো, আপনার সুস্বাস্থ্যর দীর্ঘায়ু কামনা করছি। বহুত ধন্যবাদ।